মাননীয় অসম চৰকাৰৰ মুখ্যমন্ত্ৰী মহোদয়, স্বাস্থ্য বিভাগৰ মাননীয় হেমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া, আমি গুৱাহাটীৰ পৰা এটা গ্ৰুপ আহিছিলোঁ বৈষ্ণদেৱী মন্দিৰ দৰ্শনৰ অৰ্থে। বৈষ্ণদেৱীৰ লগতে শিৱখুৰী, স্বৰ্ণ মন্দিৰ এইবিলাক চাম বুলি ওলাই আহিছিলোঁ। আমি ওলাই অহাৰ আজি আঠদিন হ'ল। আঠদিন হৈ আজি যেতিয়া আমি গম পালোঁ আমাৰ ৰিটাৰ্ণ টিকট কেঞ্চেল আছে, তেতিয়া আমি যিখন বাছত জাৰ্ণি কৰি আছিলোঁ, মন্দিৰ ঘূৰি আছিলোঁ, সেই বাছখন লৈ আমি গুৱাহাটীলৈ আহিছোঁ। গুৱাহাটী আমি সুকলমে আহি আছিলোঁ। আহি থাকোঁতে ৱেষ্ট বেংগলৰ এখন খোৰাবৰি চকীৰ চেক গেট এটাত আমাক ৰখাই দিছে। অলৰেডি আমাৰ লগত দুবছৰ, চাৰি বছৰ, ছবছৰ, আঠ বছৰৰ বাচ্চাও আছে। যোৱাকালিৰ পৰা আমাৰ এনেকুৱা এটা কণ্ডিশ্যন হৈছে, নে এখন ক'ৰবাত হোটেল খোলাই আছে, দোকান খোলাই আছে, যোনে যেনেকৈ যি পায়, যাৰ বেগত যি আছিলে, বিস্কুট চকলেট যি পাইছে, সকলোৱে উলিয়াই কিনে প্ৰথম প্ৰথম আমাৰ বাচ্চাখিনিৰ ওপৰত সকলোৱে গুৰুত্ব দিছে, বাচ্চাখিনিক দি সন্তুষ্ট কৰি ৰাখিছে। আৰু এই মানুহখিনি এতিয়ালৈকে একো খাব ল'ব পোৱা নাই। আৰু এই খোৰাবৰি চকীখনে আমাক এনেকুৱা এটা মানে বিপদত পেলাইছে, এনেকুৱা ঠাইত বাছখন ৰখাই দিছে য'ত নেকি আমাৰ লগত থকা মহিলাখিনিয়েও বাথৰুমত যাব নোৱাৰে, মুখ ধোৱাৰ কোনো পানীৰ ব্যৱস্থা নাই, একো খোৱাৰ চাহ দোকান নাই, হোটেল নাই, কেনেকুৱা বিপদত পৰিছোঁ। আহক মই দেখুৱাই দিছোঁ আমাৰ লগত কেনেকুৱা বাচ্চা আছে। এইটো আমাৰ চাৰি বছৰৰ বাচ্চা। কিবা খাইছা? নাই খোৱা। ভোক লাগিছে নেকি? লাগিছে। আচ্ছা, তুমি কিবা খাইছানে কালিৰ পৰা? এতিয়া ভোক লাগিছে নেকি তোমাৰ? এয়া দেখিছে আমাৰ কেনেকুৱা এটা পৰ্যায় আছে। বাইদেউ আপুনি কি ক'ব? এই আমি বৈষ্ণৱী মন্দিৰ গৈছিলোঁ আজি আঠদিন ধৰি পেলাই, আঠদিন হ'ল যোৱা, তিনিদিন হ'ল বাছতে আছোঁ, বাছতে ঘূৰি আছোঁ, কিন্তু একো খাব ল'ব পোৱা নাই, খোৱাৰ নাটনি, দোকান পোহৰ চব বন্ধ। এতিয়া আমাক ৱেষ্ট বেংগল চেক পোষ্টত ৰাখি থৈ দিছে, কালি ৰাতি চাৰে বাৰটাৰ পৰা আমি ইয়াতে ফচি আছোঁ। এতিয়ালৈকে কোনো ব্যৱস্থা লোৱা নাই, ইফালে চৰকাৰেও কোনো ব্যৱস্থা লোৱা নাই। এতিয়া অসম চৰকাৰে আমাক উদ্ধাৰ কৰি দিলে ভাল হয় আৰু, সেইটোৱে আমাৰ অনুৰোধ। এয়া আমাৰ ওচৰত আছে এজনী দুবছৰীয়া কণমানি, চাওকচোন বিলাই। এই ছোৱালীজনী এতিয়ালৈকে আমি বিস্কুট খুৱাই ৰাখিছোঁ, এনেকুৱা এটা। বাইদেউ এই বাচ্চাটোক কি খুৱাইছে আপুনি কালিৰ পৰা? বিস্কুট আৰু পানী খুৱাইছে। আপোনালোকক এই চকীৰ পৰা কিবা সহায় কৰিছে নেকি? আৰক্ষী চকী একো সহায় কৰা নাই। আপোনালোকক খোৱা পানী কিবা ব্যৱস্থা কৰি দিছে নেকি? খাদ্যৰ বাহিৰেও পানীও ব্যৱস্থাও কৰি দিয়া নাই নেকি? নাই কৰা। এইজন আমাৰ ছবছৰীয়া ল'ৰা। বাবু কিবা খাইছা তুমি? এতিয়া ভোক লাগিছে নেকি? লাগিছে। আচ্ছা আপুনি কি ক'ব, এইটো আপোনাৰ নাতি হয় নেকি? মোৰ নাতি হয়, হয়। গতিকে আমি ফুৰিবলৈ লৈ গৈছিলোঁ, ফুৰি আহিলোঁ ধুনীয়াকৈ। আমি টিকট কেঞ্চেল হোৱাৰ বাবে গাড়ীখন লৈ আহিব লগা হ'ল। আমি আহি আছোঁ ধুনীয়া কৰি, তাৰপাছত এতিয়া মানে এই খৈৰাবাৰী আৰক্ষী চকীয়ে আমাক মানে আবদ্ধ কৰি ৰাখিছে, যাবলৈ দিয়া নাই। এতিয়া আমি আমাৰ মানে নিৰুপায়, আমাক অসম চৰকাৰে যিকোনো উপায়ে আমাক উদ্ধাৰ কৰিব লাগে। খুৰী কিবা কেনেকুৱা কি অসুবিধা হৈ আছে? মা অসুবিধা, ৰাতি বাৰটাৰ পৰা শুব পৰা নাই, খাব পৰা নাই, শৌচ কৰিব পৰা নাই, পেচাব কৰিব পৰা নাই, খোৱা পানী নাই, একো নাই। এতিয়া আমি এনেকৈ মানে মানে দুৰ্যোগত মানে ভুগি আছোঁ আৰু মুঠৰ ওপৰত। আৰু এতিয়া অসম চৰকাৰে আমাক কি কৰি আমাক ইয়াৰ পৰা ৰক্ষা কৰি নাই, তাকে আৰু কামনা কৰিছোঁ। আপোনালোকৰ সমস্যা চাগে একে হ'ব? একে হয়। আপোনালোকেতো কেনেকুৱা বহুত কষ্ট পাইছে চাগে। অসম চৰকাৰক কি কিবা অনুৰোধ জনাব নেকি? অসম চৰকাৰে যাতে অনতি কলমে আমাক ইয়াৰ পৰা উদ্ধাৰ কৰি নিয়ে। আচ্ছা আচ্ছা দাদা, কষ্টটো যথেষ্ট হৈছে, আমাৰ আৰু উপায় নাই, কি ভাষাই দি কম আৰু। এতিয়া আমাৰ শেষৰ এটাই কথা কি, চৰকাৰক আমি অনুৰোধ জনাম, আমাক খালি ইয়াৰ পৰা লৈ যাব লাগে। খোৱা বোৱাটো বেলেগ কথা, যি পালোঁ আৰু খালোঁ, আৰু নাপালোঁ নাই, এনেকৈ মুঠতে ঘৰত যাব লাগে আৰু। হয়, আপোনালোকৰ একে সমস্যা হৈছে ছাৰ, চবৰে এক। আপুনি ক'ৰ পৰা আহিছিলে? আপোনাৰ আমাৰ স্বাস্থ্যমন্ত্ৰীৰ সমষ্টিৰ মানুহ, তাৰ পৰা কিমানজন মানুহ আছে? আচ্ছা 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 আচ্ছা
কিবা অসুবিধা আইছো গুৱাহাটীৰ পৰাই গতিকে মানে আমাৰ এটা এটা বিনম্ৰ অনুৰোধ আমাৰ অসম চৰকাৰৰ বিশেষকৈ আমাৰ হেমন্ত বিশ্ব চৰকাৰলৈ আমাৰ বিনম্ৰ অনুৰোধ তেখেতসকলে যাতে আমাক ইয়াৰ পৰা অতি সোনকালে উদ্ধাৰ কৰি নিয়ে ধন্যবাদ ছাৰ মানে আমি যিখন গাড়ীত আহিছোঁ সেই গাড়ীখন হ'ল আমাক ট্ৰেভেল এজেঞ্চিয়ে দিছিলে গাড়ীখনৰ নম্বৰটো হৈছে এইট ছাৰ কিমান আছিলে গাড়ীখনৰ নম্বৰটো আমাৰ মই গাড়ীখন দেখুৱাই দিছোঁ বাৰু গাড়ীখনৰ নম্বৰটো আমাৰ HR38Z2341 এইখন গাড়ী লৈ আমি আহি আছিলোঁ আমাক হঠাৎ তেনেকুৱাকৈ ৰাস্তাত ৰখাই কিনে দিলে মই ভিডিঅ'টো কৰি আছোঁ মই